নমস্কাৰ দুপৰ শিৰোনামলে স্বাগতম ষ্টুডিঅত মই পাপৰি প্ৰথমটো খবৰ ব্ৰেকিং নিউজ ডি4 কোহাগাৰ বিষয় অমৰেন্দ্ৰ শর্মা নিলম্বন তৎকালে নিলম্বনৰ নিৰ্দেশ কাৰ্বি আংলং উপায়ুক্তৰ কোহাগাৰ বিষয় অমৰেন্দ্ৰ শর্মাৰ জৰিয়তে উদ্ধাৰ হৈছিল 5,56,000 টকা আৰক্ষী আৰু দুৰ্নীতি নিবাৰকৰ অভিযানত জব্দ হৈছিল বৃহৎ পৰিমাণৰ ধন কমিশনৰ অংক নিমিলাত বিল মুকলাই দিয়া নাছিল অমৰেন্দ্ৰ শর্মাই লগতে বিভিন্ন বিভাগৰ ধনৰ চেক বেংকলৈ পঠিওৱা নাছিল বিষয়াগৰাকীয়ে ইয়াৰ বাবে মাৰ্চ এণ্ডিঙৰ সময়ত কোহাগাৰত সৃষ্টি হৈছিল অচলাৱস্থাৰ ইয়াৰ পিছতে উপায়ুক্ত মুকুল কুমাৰ শইকীয়াই চিল কৰিছিল কোহাগাৰটোক অমৰেন্দ্ৰ শর্মা আৰু সাত কৰ্মচাৰী সাক্ষ্য গ্ৰহণ কৰি ৰুজু কৰা হৈছিল গোচৰ জেৰাৰ পিছতে ডিফু কোহাগাৰত অভিযান চলাই অমৰেন্দ্ৰ শর্মাৰ ড্ৰাইভৰ পৰা জব্দ কৰা হ'ল 5,00,000 টকা ডিফুৰ কোহাগাৰ বিষয়ে অমৰেন্দ্ৰ শর্মাক নিলম্বন কৰা হৈছে তৎকালীন নিলম্বনৰ নিৰ্দেশ কাৰ্বি আংলঙৰ উপায়ুক্তৰ কোহাগাৰ বিষয়ে অমৰেন্দ্ৰ শর্মাৰ ড্ৰাইভত উদ্ধাৰ হৈছিল 5,56,000 টকা আৰক্ষী আৰু দুৰ্নীতি নিবাৰকৰ অভিযানত জব্দ হৈছিল বৃহৎ পৰিমাণৰ এই ধন কমিশনৰ অংক নিমিলাত বিল মুকলাই দিয়া নাছিল অমৰেন্দ্ৰ শর্মাই লগতে বিভিন্ন বিভাগৰ ধনৰ চেক বেংকলৈ পঠিওৱা নাছিল বিষয়াগৰাকীয়ে ইয়াৰ বাবে মাৰ্চ এণ্ডিঙৰ সময়ত কোহাগাৰৰ সৃষ্টি হৈছিল অচলাৱস্থাৰ ইয়াৰ পিছতে উপায়ুক্ত মুকুল কুমাৰ শইকীয়াই চিল কৰিছিল কোহাগাৰটো অমৰেন্দ্ৰ শর্মা আৰু সাত কৰ্মচাৰী সাক্ষ্য গ্ৰহণ কৰি ৰুজু কৰিছিল গোচৰ জেৰাৰ পিছতে ডিফু কোহাগাৰত অভিযান চলাই অমৰেন্দ্ৰ শর্মাৰ ড্ৰাইভৰ পৰা জব্দ কৰা হৈছিল 5,00,000 টকা हम लोग हावड़ा घाट रोड पे जो जिसका पैसा सीज किया था उसका नाम सईदुल इस्लाम था वो एक्चुअली अपना वाइफ को मेडिकल से वो घर लेके जा रहे थे तो उनका शायद वाइफ का सीजरिंग हुआ था तो 2,00,000 रुपये वो अपना उन्होंने कहा कि उनका जमीन बेच करके वो पैसा उनके पास में आया हुआ है আৰু কোহাগাৰ বিষয়া অমৰেন্দ্ৰ শর্মাক নিলম্বন কৰা হৈছে ডিফু কোহাগাৰ বিষয়া অমৰেন্দ্ৰ শর্মা জেৰা কৰা হৈছিল জেৰাৰ পিছতে ডিফু কোহাগাৰত তালা ভাঙিছিল আৰু তাৰ পাছতে অভিযান চলোৱা হৈছিল অমৰেন্দ্ৰ শর্মাৰ ড্ৰাইভৰ পৰা উদ্ধাৰ কৰা হৈছিল 5,00,000 টকা আন ব্ৰেকিং নিউজ হোজাই তীখা 2,00,000 টকা জব্দ কৰা হৈছে শ্বহীদুল ইছলাম নামৰ এজন লোকৰ পৰা টকা জব্দ কৰা হৈছে হোজাই কাৰ্বি আংলং পথত ফ্লাইং স্কোৱাডে অভিযান চলাই জব্দ কৰিছে এই ধনখিনি সঠিক কাগজ পত্ৰ দেখুৱাব নোৱাৰা টকাখিনি জব্দ কৰিছে ফ্লাইং স্কোৱাডে পুনৰ জনাইছো আমি ৰাজ্যত ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা টকা জব্দ কৰা হৈছে নিৰ্বাচনৰ পূৰ্বে গতিকে হোজাইটো নিশা 2,00,000 টকা জব্দ কৰা হৈছে শ্বহীদুল ইছলাম নামৰ এজন লোকৰ পৰা এই টকাখিনি জব্দ কৰা হৈছে হোজাই কাৰ্বি আংলং পথত ফ্লাইং স্কোৱাডে অভিযান চলাই 2,00,000 টকা জব্দ কৰিছে সঠিক কাগজ পত্ৰ দেখুৱাব নোৱাৰাত টকাখিনি ইতিমধ্যে ফ্লাইং স্কোৱাডে জব্দ কৰিছে হোজাইত নিশা 2,00,000 টকা জব্দ কৰা হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত ধন জব্দ কৰাৰ খবৰ আহি পৰাৰ সময়তে এই খবৰ আহি পৰিছে যে হোজাইত নিশা 2,00,000 টকা জব্দ কৰা হৈছে শ্বহীদুল ইছলাম নামৰ এজন লোকৰ পৰা এই টকাখিনি জব্দ কৰা হৈছে ফ্লাইং স্কোৱাডৰ অভিযানত জব্দ কৰা হৈছে এই টকাখিনি সঠিক কাগজ পত্ৰ বিচাৰিছিল কিন্তু দেখুৱাব নোৱাৰাত ইতিমধ্যে হোজাই কাৰ্বি আংলঙৰ পথত ফ্লাইং স্কোৱাডে চলোৱা অভিযানত 2,00,000 টকা জব্দ কৰাৰ পাছতে টকাখিনি ইতিমধ্যে ৰখি থোৱা হৈছে जो जिसका पैसा सीज किया था उसका नाम सईदुल इस्लाम था वो एक्चुअली अपने वाइफ को मेडिकल से वो घर लेके जा रहे थे तो उनका शायद वाइफ का सीजरिंग हुआ था तो 2,00,000 रुपये वो अपना उन्होंने कहा कि उनका जमीन बेच करके वो पैसा उनके पास में आया हुआ है